হাই ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ ওচৰত বনাবলৈ ওলাইছোঁ চিলি চিকেন। তেতিয়া বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে মই লৈছোঁ ইয়াতে অলপ মাংস, কেপচিকাম কাটি লৈছোঁ, পিঁয়াজ আৰু বিলাহী কেইটামান। প্ৰথমতে কেৰাহীখন গৰম দিছোঁ আৰু তাতে মই অলপমান তেল ঢালি দিছোঁ। আৰু তেলখিনি গৰম হোৱাত তাতে মই মেৰিনেট কৰি থোৱা মাংসখিনি দি দিছোঁ। মাংসখিনি মই আগতে মেৰিনেট কৰি থৈ দিছোঁ অলপ নিমখ আৰু অলপ হালধি দি। সেইকাৰণে মই পিছত আৰু ইয়াতে একো নিদিওঁ। প্ৰথমতে মাংসখিনি মই ভালদৰে ইয়াতে ভাজি ল'ম। মাংসখিনি লাহে লাহে সিজিব ধৰিছে। ইয়াৰ পৰা যিখিনি পানী আছে সেইখিনি ওলাই গৈছে আৰু সিজিব ধৰিছে। মই মাজে মাজে ঢাকনিখন লগাই দিছোঁ যাতে প্ৰথমতে মাংসখিনি ভালকৈ সিজি যায়। ইয়াতে মই এতিয়ালৈকে নিমখ আৰু হালধি একো ব্যৱহাৰ কৰা হোৱা নাই। প্ৰথমতে মই মাংসখিনিকে সিজিব দিছোঁ। মাংসখিনি ভালকৰে ভজা হৈ গৈছে আৰু এতিয়া মই ইয়াতে দিছোঁ আৰু অলপমান হালধি, অলপ জিৰা গুড়ি আৰু অলপ ধনিয়া গুড়ি। আৰু ইয়াতে দিছোঁ মই অলপমান চিকেন মচলা পাউডাৰ। আৰু গোটেইখিনি মই ভালদৰে এতিয়া মিক্স কৰি সানি ল'ম, ভাজি ল'ম। মিক্স হৈ গৈছে আৰু এতিয়া মই ইয়াতে অলপমান ভিনেগাৰ দি দিছোঁ। বেছি দিয়া নাই, অলপমান ভিনেগাৰ দিছোঁ। আৰু এতিয়া এইখিনিয়ে মই ভালদৰে ভাজি ল'ম। মাংসখিনি ধুনীয়াকৈ ভজা হৈ গৈছে যেতিয়া মই ইয়াতে দিছোঁ কাটি লোৱা বিলাহীখিনি আৰু জলকীয়া কেইটামান। বেছি দিয়া নাই, তিনিটা বা চাৰিটাহে দিছোঁ জলকীয়া। আৰু এইখিনি প্ৰথমতে ভালদৰে ভাজি ল'ম ইয়াৰ লগত। আৰু যেতিয়া অলপমান সিজি যায় তেতিয়া মই ইয়াতে ডাঙৰ ডাঙৰকৈ কাটি লোৱা পিঁয়াজ আৰু লগতে কেপচিকামখিনিও দি দিম। আৰু এতিয়া এই গোটেইখিনি মই ভালদৰে মাংসখিনিৰ লগত ভাজি ল'ম। মাংসখিনি যিহেতু ভালদৰে সিজি গৈছে আগতে, সেইকাৰণে মই পিঁয়াজ আৰু কেপচিকাম দি বেছি সময় নাভাজোঁ, অলপমান সিজি যোৱালৈকে ভাজি থাকিম। এইখিনি ধুনীয়াকৈ লাহে লাহে সিজিব ধৰিছে। মই আপোনালোকৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ মাংসখিনি আৰু বিলাহীখিনি সিজিব ধৰিছে। মই আৰু অলপমান সিজিবৰ কাৰণে ঢাকনিখন লগাই দিছোঁ। আৰু শেষত মই দিছোঁ অলপমান ইয়াতে নহৰু আৰু আদাৰ পেষ্ট। এইখিনি মই একেবাৰে পেষ্ট কৰি লওঁ না, অলপমান দ্বাৰা পিচি লৈছোঁ। এইখিনি দি দিছোঁ, এইখিনি ভাজি ল'ম ভালদৰে ইয়াৰ লগত। আৰু এতিয়া ইয়াতে দিছোঁ অলপমান চিকেন গৰম মচলা পাউডাৰ। এইখিনি ধুনীয়াকৈ সিজি গৈছে আৰু শেষত মই ইয়াতে দিছোঁ অলপমান পানী। বেছি দিয়া নাই, অলপমান পানী দি পিনে অলপমান লৰাই দি পিনে এইখন ঢাকনিখন দি দিছোঁ যাতে কেপচিকাম, বিলাহী আৰু পিঁয়াজৰ আৰু মচলাখিনি যিখিনি মচলা দিছোঁ সেইখিনি মাংসখিনিৰ লগত একেলগে ধুনীয়াকৈ মিক্স হৈ যায়, সোৱাদটো আহি যায়। সেইকাৰণে
এতিয়া ধুনিয়াকৈ গোটেইখিনি মিক্স হৈ গৈছে, কেপচিকামখিনি অলপমান সিঁচি গৈছে আৰু হৈ গৈছে মোৰ চিলি চিকেন। আৰু এতিয়া মই এইখিনি সজাই ল'ম। হৈ গ'ল মোৰ চিলি চিকেন। মই এইখিনি দিছোঁ অলপমান ফ্ৰাইড ৰাইচ আৰু চিম্পল দালিৰ সৈতে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট আৰু লগতে ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো দবাই দিব।